উফ, জেঠুৰ মাহৰ গৰম দিনত গাছৰ তলত বহি ভাবিলো মনত এংকেই মোৰ জীৱন যাব জহি। পামত মানে পথৰত মই ৰাতি গেলিও খাতি, হাও ঘৰত চোন সুখ আৰু মই আনবা নল্লো মাতি। গাঁৱত চোন কায়ৈ আমাৰ ভাল ঘৰ সাজা নাই, চহৰতনো কেংকে মানুহে বিল্ডিঙত থাকবা পায়। সেইখনতে মই ঘৰ এৰিলো একদিন খেন ৰাতি, অতিৰি চলিয়ে গমেই নাপলাক কেথান এৰিলো পাতি। ইস্তি চোন পাই ভাবিবা ধৰিলো কোন চহৰত যাম, গুৱাহাটী গেলি হল কান্তে টাকা গদবা পাম। গুৱাহাটী পাবাৰ অলপ পিছতে আজাক বৈহান পৰি, ৰাস্তা ঘৰ বৈহানৰ পানীয়ে দিলাক কাকাৰ কৰি। বৈহান এলাক পানী শুকালাক এইলাক ওলাল বেলি, অ চকু মেলিলেও আকৌ নেদেখি এনাই বাটত ধূলি। নাও মেন বাট মানুহ চলছি চলছি মতাৰ বহু, তাতে দেখো বাট গিলানত ডাঙৰ ডাঙৰ খহু। আকবাৰ দেখো মানুহ গিলানে মদ দেখি চাই চাই, অ নাকত দেখো উৰিমাল লৈছি লাইজ কৰাহেন পাই। চাওঁ যে আখান গৰুৰ গাড়ী মোৰ কাষেদি গেছি, অ মেতৰে চোন যাবাৰ যোথাৰ দিন দি পাৰতে নিছি। অলা किधर को चलिएगा बाबूजी? जी किधर किधर बात दे गुवाहाटी घुरावा लगे। चलिए चलिए आपको गुवाहाटी शहर दिखाए। रेस्का दूथी फुरिम बुली अखाने रेस्का लोलू, खाने के जाए अखान जागत रोबा लगत पुल्लू। एतु होसी रेलोर गेट रेस्का लाए कोला, आक घंटा एनाई गेतु ताला लगे दिला। दिघली पुखरी पारत अकबर कामाख्या मंदिर बुली, সেৱা কৰিলো কামাখ্যা দেৱীক দুহাতো পাৰে তুলি। আগজনে কলাক কামাখ্যা মন্দিৰ নীলাচলতহে পায়, আগজনে কলাক কামাখ্যা মন্দিৰ নীলাচলতহে পায়। মন্দিৰৰ নেখেনা হাইকৰ্ট এটো বিচাৰ কৰাহে ঠাই, ভাই মন্দিৰৰ নেখেনা হাইকৰ্ট এটো বিচাৰ কৰাহে ঠাই, ও মন্দিৰৰ নেখেনা হাইকৰ্ট এটো বিচাৰ কৰাহে ঠাই। এনাম থৌগা গুৱাহাটী চান্তে তাকাক বাহিৰি গেলো, বেপাৰ কৰবা লাগিব বুলি বাজাৰক দৌৰ দিলো। এনাম ধুনীয়া গুৱাহাটী চান্তে তাকাক বাহিৰি গেলো, বেপাৰ কৰবা লাগিব বুলি বাজাৰক দৌৰ দিলো। বাজারক আহি দেখোর প্রীতি অসমীয়া বেপরী নাই, গতাই বাজারত বিদেশী বেপরী আছে গেল পাতা খাই। জিনিসর দাম বাড়াবা ধরছি জুনিয়ে জেঙ্কে পাই, ভেজাল কইছি সোরাং কইছি ধরুনটা কুনিও নাই। ভিখেরি নেখেনা মানু গিলানে টং টঙিয়া রোদত, চাউলর লেগি লাইন ধরিছি রেশানোর দোকানত। আক সপ্তাহত একজন মানুহ আধা কিলো চাউল দিছি, পবানৰ প্ৰীতি আধা কিলো চাউল কেংকে কুলে খাচি। বাজাৰৰ বাটত চলবা নৰি যেন হাল বাই থৈছি, কাষ গিলানো বেপাৰী গিলানে নিজৰ বানে লৈছি। ফুটপাথ গিলান গুদাম কৈছি চলিবাৰ থল নাই, অসমীয়া গিলানে সেনাই কলি টাঙানৰ কোপ খাই, অসমীয়া গিলানে সেনাই কলি টাঙানৰ কোপ খাই। ৰাতি জেঠান আগৰ গিৰিত থল নাও মেন পালো, ৰাতি জেঠান আগৰ গিৰিত থল নাও মেন পালো। চাদাৰখন পাৰি বাৰেণ্ডাতে গুমটি মাৰবা ল'লো, চপা ৰাতি চাপা ৰান্তে কুকুৰাই ডাক দিলা। চপা ৰাতি চাপা ৰান্তে কুকুৰাই ডাক দিলা, আকলাখ মহে বাগরে ধরি মক বড় ভোজ খালাক। কি কমুর কলজার বাপিয়ে অন্তার ফাতি যায়, গুয়েতির রাইজে নালা গিলানত মহ পোহা হেন পায়। গুয়েতির এনাই দুর্নীতি দেখি আধা পুতেই উঠি,
গাঁৱক ফিৰু বুলি মতাৰ ধৰিলো গুৱাহাটীক দিলো পিঠি এই গুৱাহাটীতকে গাঁওখন মোৰ বহু বহু পৰিষ্কাৰ এই গুৱাহাটীতকে গাঁওখন মোৰ বহু বহু পৰিষ্কাৰ গুৱাহাটীক আৰু কেথানো নাযাওঁ গুৱাহাটীক নমস্কাৰ এই গুৱাহাটীক আৰু কেথানো নাযাওঁ গুৱাহাটীক নমস্কাৰ গুৱাহাটীক নমস্কাৰ গুৱাহাটীক নমস্কাৰ গুৱাহাটীক নমস্কাৰ নমস্কাৰ যদি ঘনিয়ে কান্দে লাগে লাগে বুলি আৰু থে পাতি সিঙে যদি নিজরে চুলি গালি পাৰি বাঢ়নীৰে মাৰিব খুজিলে মই কোৱা কামতি কৰিবা ও আনৰ তিৰোতাজনী সজোৱা দেখি তোমাৰো তেওঁৰ যদি পৰে দুটি আখি বজাৰৰ আগ্ৰম বাগ্ৰম পিন্ধিব খুজিলে তুমি মৰি যোৱা বুলি কবা ও যদি ঘনিয়ে কান্দে লাগে লাগে বুলি মেখেলা চাদৰৰ আদৰ আজি নাই হাৰিয়ে অসমীয়াৰ গাত শোভা পায় মেখেলা চাদৰ পিন্ধা দিন আৰু নাই হাৰিয়ে অসমীয়াৰ গাত শোভা পায় হাৰি পিন্ধা দেখি আনে হাঁহিব খুজিলে হাৰি পিন্ধা দেখি আনে হাঁহিব খুজিলে সৰ্বভাৰতীয় বুলি কবা ও যদি ঘনিয়ে কান্দে লাগে লাগে বুলি সিনেমার নায়িকাই যদি কিবা লয় তোমার জনীনু কি অপিস পরি রয় বন্ধুর তিরুতাই যদি কিবা লয় তোমার জনিয়ে কি মুখ মেলি রয় দৰমহা আজি তুমি যিমানে নোপোৱা অৰ্ধেক তাৰে তেওঁ খজাবলে থোৱা দৰমহা আজি তুমি যিমানে নোপোৱা অৰ্ধেক তাৰে তেওঁ খজাবলে থোৱা বাকীখিনিৰে যদি খাবলে নোজোৰে বাকীখিনিৰেই যদি খাবলে নোজোৰে তেওঁক চায়ে পেটটো ভৰাবা ও যদি ঘনিয়ে কান্দে লাগে লাগে বুলি ফেঁহ পাতি সিঙে যদি নিজরে চুলি গালি পাৰি বাঢ়নীৰে মাৰিব খুজিলে মই কোৱা কামতি কৰিবা ও তুমি মৰি যোৱা বুলি কবা ও সৰ্বভাৰতীয় বুলি কবা ও তেওঁক চাই পেটটো ভৰাবা